আজি ভিডিওটো তুমি যদি এজ ষ্টুডেণ্ট হয় তেতিয়াহ'লে তোমাৰ কাৰণে বহুত বেছি বেনিফিচিয়েল হ'বলৈ গৈ আছে। চ' ভিডিওটো একদম লাষ্টলৈ চাবা, কাৰণ কি মই এনেকুৱা কিছুমান তোমালোকক পইণ্টছ ক'বলৈ গৈ আছোঁ, এনেকুৱা 5টা মই তোমালোকক ৱেষ্ট ক'বলৈ গৈ আছোঁ, যিটো থৰি ধৰা তোমালোকে এটলিষ্ট মাহেকীয়া 10,000 টকা নিজে ঘটিবলৈ পাৰিবা ষ্টাৰ্টিঙত। আৰু ধৰা তোমালোকে নিজৰ এটলিষ্ট কলেজ ফিজটো বা টিউশ্যনৰ ফিজটো তোমালোকে যে স্কুলত পঢ়ি আছা, কলেজত পঢ়ি আছা, টিউশ্যন কৰি আছা, তেতিয়াহ'লে সেই ফিজকেইটা মানে তোমালোকে নিজে দিবলৈ পাৰিবা উইদাউট বিং ডিপেণ্ডেণ্ট অন ইউৰ পেৰেণ্টছ। চ' ভিডিঅ'টো একদম লাষ্টলৈ চাবা, বিকজ বহুত বেছি ভেলুৱেবল হ'বলৈ গৈ আছে। নম্বৰ 1 ইজ ক্ৰিয়েটিং মিম। চ' তোমালোক যদি এনেকুৱা হয় যোনে ধৰা মিম বনাই পেলাই বহুত ভাল পোৱা, মিম চাই পেলাই ভাল পোৱা, বেছিভাগ মিম চোৱা মানুহে মানে আজিকালি মিম বনাই পেলাইও ভাল পায়, কাৰণ কি মাথাত খালি সেইবিলাক মিমছে চলি থাকে। চ' তোমালোক যদি এনেকুৱা মানুহ হয় তেতিয়াহ'লে ধৰা তোমালোকৰ কাৰণে এই স্পেচটো বহুত বেছি বেনিফিচিয়েল হ'বলৈ পাৰে। চ' ষ্টাৰ্ট ক্ৰিয়েটিং মিমছ। অ'কে, তোমালোকে নিজৰ পেজ কিছুমান বনাবলৈ পাৰা, তাত ধৰা বিভিন্ন টাইপৰ পেজ থাকিবলৈ পাৰে, ব্লগছৰ ৰিলেটেড পেজ থাকিবলৈ পাৰে, বা ধৰা কমিউনিটি ৰিলেটেড থাকিবলৈ পাৰে, এনিমেলছ ৰিলেটেড থাকিবলৈ পাৰে, বহুত কিবা কিবি মানে টাইপৰ পেজ আছে, ৰাইট। চ' এইটো আমি থিম পেজ বিজনেছ বুলিও কওঁ, ৰাইট। চ' থিম পেজ ইনষ্টাগ্ৰামত তোমালোকে বনাবলৈ পাৰা, যাতে মানে ধৰা এটা থিম লৈ পেলাই তোমালোকে বহুত কিছুমান মানে কণ্টেণ্ট দিবলৈ পাৰা, আৰু স্পেচিফিকেলি মিমছ তাত দিবলৈ পাৰা, ঠিক আছে। চ' মিমছ এটা বহুত ক্ৰিয়েটিভ বস্তু হয়, ক'বলৈ গ'লে আমি হাঁহি থাকোঁ হয়, কিন্তু সেইটো বনাওঁতে মানে ভাবোঁতে বস্তুবিলাক মানে বহুত সময় লাগে। চ' তোমালোক যে এনেকুৱা মানুহ হয় যোনে বহুত মিম চাই পেলাই ভাল পোৱা, তেনেহ'লে তোমালোকে বনাই পেলাই ভাল পাবা, ৰাইট। চ' তোমালোকে এটলিষ্ট এটা ট্ৰাই এটা দিবলৈ পাৰা, কৰি পেলাই চাবলৈ পাৰা, পেজ এটা বনাবলৈ পাৰা, বহুত মানে চিম্পল হয় ইনষ্টাগ্ৰামত পেজ বনোৱাটো, আৰু তাৰ ওপৰত মানে কণ্টেণ্ট দিয়া মানে ষ্টাৰ্ট কৰিবলৈ পাৰা, ঠিক আছে। লাহে লাহে কি হ'ব মই তোমালোক কৈছোঁ, লাহে লাহে ধৰা কিছুমান তুমি মানে মানুহৰ চকুত আহিবা, ৰাইট। সেই থিম পেজটো মানুহৰ চকুত যাব। চ' চকুত যেতিয়া যাব, তাৰ পৰা কিছুমান অপৰচুনিটিজ তোমালোকৰ কাৰণে আহিব। অপৰচুনিটিজ যেনেকৈ ধৰা আজিকালি বহুত বিজনেছেছ আছে, তোমালোকে জমেট' চাবলৈ পাৰা, চুইগি চাবলৈ পাৰা। চ' তেওঁলোকে মানে সেইবিলাক কোম্পানীছে মানে বহুত ক্ৰিয়েটিভ মিমছ বনায়, ৰাইট। আমাৰ নটিফিকেশ্যনবিলাক যে আহে, সেইবিলাক কিমান মানে মাথা থাকে সেই এটা নটিফিকেশ্যনৰ পিছফালে, ৰাইট। চ' সেইবিলাক মানে এটা মিমছৰ পাৰ্ট হয় সেইবিলাক, ৰাইট। চ' সেইবিলাক যদি তোমালোকে কৰিলে পাৰা, তেতিয়াহ'লে মানে বহুত বেনিফিটত থকা বহুত অপৰচুনিটি তোমাৰ ওচৰলৈ আহিব, ৰাইট। চ' তোমালোকে এই বস্তুটো মানে সৰু লেভেলৰ পৰা ষ্টাৰ্ট কৰিলে পাৰা, ইমান ডাঙৰ ভাবিবগৈ নালাগে এতিয়া গৈ পেলাই, বনাই থকা বস্তুবিলাক বনাই থকা, আৰু এদিন যেতিয়া অপৰচুনিটি আহিব লগা থাকিব, তেতিয়া ফৰ্চত তোমালোকে অপৰচুনিটি পাবা। নম্বৰ 2 ইজ ভিডিঅ' প্ৰেজেণ্টাৰ। চ' ভিডিঅ' প্ৰেজেণ্টাৰ মানে কি হৈছে, চিধা কথা, মই যেনেকৈ এতিয়া ভিডিঅ' বনাই আছোঁ, চ' মই ভিডিঅ'টো বনাই আছোঁ, ৰাইট। চ' মই এজ এ ভিডিঅ' প্ৰেজেণ্টাৰ কাম কৰি আছোঁ ইয়াত, হয়নে। আজিকালি ধৰা যিবিলাক কোম্পানীজ আছে, তেওঁলোকে মানুহবিলাকক পেইড কৰে, কিছুমান মানুহক পেইড কৰে যোনে ভিডিঅ'জ ভালকৈ বনাবলৈ যায়, যোনে এনেকৈ ধৰা কমিউনিকেট কৰিবলৈ পাৰে, কনফিডেন্সৰ লগত মানে কথাবিলাক ক'বলৈ পাৰে। চ' তেনেকুৱা ভাল মানুহ তেওঁলোকে বিচাৰে আৰু পে' কৰে সেইটো কাৰণে, ঠিক আছে। মাহেকীয়া বেচিছত পে'ড কৰে, বা যিটো কণ্ট্ৰেক্ট হয় সেইটো হিচাপে পে' কৰে, আৰু ধৰা সেই ব্ৰেণ্ডটোৰ কাৰণে ছ'চিয়েল মিডিয়াত মানে ধৰা ছ'চিয়েল মিডিয়া চবে গ্ৰ' কৰিবলৈ বিচাৰে আজিকালি দিনত, ৰাইট। চ' ইনষ্টাগ্ৰাম হওক, ইউটিউব হওক, ফেচবুক হওক, চ' ভিডিঅ'জ বনাবলৈ দিয়ে, সেই মানুহজনক ভিডিঅ'জ বনাবলৈ দিয়ে, সেই মানুহজন মানে কোম্পানীটোৰ বিহাফত মানে কোম্পানীটোৰ এটা ফেচ বনি যায়। যদি ধৰা মানুহজনে সেই কোম্পানীটোৰ কামো কৰি থকা নাই, অকল মানে ভিডিঅ'জ বনায়, সেই কোম্পানীটোৱে স্ক্ৰিপ্টছ দি দিয়ে, সেই কোম্পানীটোৱে কয় যে কি টপিকত বনাবলৈ লাগে, চ' সেইটো থ্ৰু দি মানে ধৰা মানুহজনে খালি ভিডিঅ'জবিলাক বনায়, পোষ্ট কৰে, আৰু সেইটো মতে ধৰা কোম্পানীয়ে পে' কৰে, ঠিক আছে। আৰু এইটো পে'টো কেনেকুৱা চিষ্টেম হয়, বেছিভাগ মই যিমান জানো, পে'টো মানে ধৰা পাৰ ৰীল বা ধৰা পাৰ ভিডিঅ' মানে চাৰ্জ কৰা হয়, ঠিক আছে। পাৰ ভিডিঅ' চাৰ্জ মানে ধৰা 500 বা 1000 টকা বা 1500 টকা, 2000 টকা, মানে ৰীলটোৰ ওপৰত ডিপেণ্ড কৰে, বা ভিডিঅ'টোৰ ওপৰত ডিপেণ্ড কৰে কিমান মিনিটৰ হয় বা তেনেকুৱা কিবা কথা, ঠিক আছে। চ' সেইটো মানে তোমালোকে ধৰা কোম্পানীটো যেতিয়া ৰিচ আউট কৰিব, বা তুমি যেতিয়া ৰিচ আউট কৰিবা, তেতিয়া নিজে গম পাই যাবা বস্তুবিলাক। চ' তুমি যদি ধৰা ভিডিঅ'জ বনাবলৈ পাৰা, কনফিডেণ্টলি কথা ক'বলৈ পাৰা, কমিউনিকেট কৰিবলৈ পাৰা, বহুত বেছি মানে ধৰা এটা বেনিফিটত থকা হয় তোমালোকৰ, ঠিক আছে। আজিৰ দিনত এই বস্তুটো লাগেও। চ' যেনেকৈ এইটো ভিডিঅ' তোমালোকে চাবলৈ পাৰা, গ্ৰ' এপ্লিকেশ্যনৰ হয়, গ্ৰ' এপ্লিকেশ্যন তোমালোকে জানিবলৈ পাৰা, ইনভেষ্টিং এণ্ড ট্ৰেডিং ৰিলেটেড মানে এটা ফাইনেন্স এপ্লিকেশ্যন হয়। চ' তাত ইনভেষ্টিং ট্ৰেডিং আমি কৰিবলৈ পাৰোঁ। চ' এই মানুহজনী ইয়াত তোমালোকে চাবলৈ পাৰা, ইয়াত মানে এইটো ফুল টাইম কাম নহয়, এজ এ ভিডিঅ' প্ৰেজেণ্টাৰ কাম কৰি আছে ইয়াত খালি, ঠিক আছে। গ্ৰ'য়ে মানে ধৰা কিছুমান স্ক্ৰিপ্ট দিয়ে, কিছুমান পইণ্টছ কৰি দিয়ে, তাৰ ওপৰত ভিডিঅ' বনাবলৈ লাগে, আৰু সেইটো মানে পে' কৰে তেওঁ, ঠিক আছে। চ' তেওঁতো ফুল টাইম কাম নহয়, তেওঁৰ নিজৰ চেনেলো আছে, সন্দীপ মহেশ্বৰী ছাৰৰ মানে শ্ব' এটা হৈছিলে, তাত ইণ্টাৰভিউটো আহিছিলে তেওঁ, ঠিক আছে। চ' বস্তুবিলাক মানে তেওঁ ফুল টাইম নহয়, কিন্তু এজ এ ভিডিঅ' প্ৰেজেণ্টাৰ ইয়াত কাম কৰি আছে। চ' এনেকুৱা বস্তু কথা মই কৈ আছোঁ, তোমালোকে যদি ভিডিঅ' বনাবলৈ পাৰা, বহুত বেছি মানে আজিৰ দিনত মানে বেনিফিটত থকা হয়। চ' ফৰ্চ মানে তোমালোকে এইটো ট্ৰাই কৰি চাবলৈ পাৰা। নম্বৰ 3 ইজ ভিডিঅ' এডিটাৰ এণ্ড গ্ৰাফিক ডিজাইনাৰ। চ' মই অলৰেডি ভিডিঅ' এডিটিং আৰু গ্ৰাফিক ডিজাইনৰ কথা বহুত ভিডিঅ'জ বনাই পেলাই থৈ দিছোঁ নিজৰ চেনেলৰ ওপৰত। তোমালোকে যদি নাজানা গ্ৰাফিক ডিজাইনিং কি হয়, ভিডিঅ' এডিটিং কি হয়, চ' তোমালোকে গৈ পেলাই চাবলৈ পাৰাগৈ সেই ভিডিঅ' এটা, ঠিক আছে। চ' বেচিকেলি ভিডিঅ' এডিটিং আৰু গ্ৰাফিক ডিজাইনিং কি হয়, মষ্ট ডিমাণ্ডিং স্কিলছ হয় বৰ্তমান টাইমত, ঠিক আছে। অলৰেডি মানে বহুত মানুহ কণ্টেণ্ট ক্ৰিয়েশ্যনত আহি আছে, বহুত মানুহে ভিডিঅ'জ বনাই আছে, ইউটিউবত ভিডিঅ' বনাই আছে, বা ইনষ্টাগ্ৰাম হওক, বেলেগ ছ'চিয়েল মিডিয়া হওক, চবতে মানে ভিডিঅ'জ বনাই আছে। চ' তেওঁ এডিটাৰ দৰকাৰ, তেওঁলোকৰ ইউটিউবৰ থাম্বনেইলছবিলাক বনাবলৈ বা পোষ্টাৰ ডিজাইনিং কৰিবলৈ নিজৰ বিজনেছবিলাকৰ কাৰণেও। চ' তেওঁলোকৰ পোষ্টাৰবিলাকৰ দৰকাৰ, থাম্বনেইলছবিলাকৰ দৰকাৰ অভিয়াছলি, ৰাইট। চ' গ্ৰাফিক ডিজাইনাৰ আৰু ভিডিঅ' এডিটাৰ্ছৰ নিডটো মানে থাকিবই।
ক'বলৈ গ'লে যেতিয়ালৈকে ক্ৰিয়েটাৰ ইকনমিটো আছে চ' তেতিয়ালৈকে মানে ভিডিঅ' এডিটাৰ আৰু গ্ৰাফিক ডিজাইনাৰৰ নিডটো থাকিব চ' বৰ্তমান সময়ত যদি তোমালোক যদি ধৰা ঘৰত এনেই বহি আছা অকল পঢ়ি আছা টিউশ্যনলৈ গৈ আছা কলেজলৈ গৈ আছা চ' বহুত মানে স্পেয়াৰ সময় থাকে ৰাইট চ' সেই স্পেয়াৰ সময়খিনি নষ্ট নকৰি পেলাই তোমালোকে ভিডিঅ' এডিটিং শিকিবলৈ পাৰা বেছি মানে ধৰা প্ৰফেচনেল শিকিবলৈ নালাগে প্ৰথম মানে ষ্টাৰ্টিঙত তোমালোকে খালি বেছিক ধৰা টেক্সট কেনেকৈ দিয়ে বা ট্ৰানজিশ্যন কেনেকৈ লগায় চাউণ্ড ইফেক্ট কেনেকৈ লগায় কাটিং কেনেকৈ কৰে ভালকৈ চব বস্তুবিলাক মানে অলপ বেছিক শিকি পেলাই মানুহৰ কাৰণে মানে ধৰা ফ্ৰীতে কাম কৰা প্ৰথমত ফ্ৰীতে কাম কৰা তাৰপিছত লাহে লাহে যেতিয়া তোমালোকৰ পৰ্টফলিঅ' এটা তোমালোকে বনাই লোৱা ভালকৈ মানে ধৰা এটা মানে কালেকশ্যন অফ ভিডিঅ'জ থাকিব তোমালোকৰ তেতিয়াহ'লে সন্মুখত ক্লাইণ্টৰ যেতিয়া মানে এটা কালেকশ্যন থাকিব যেতিয়া তোমালোকে ৰিচ আউট কৰিবা মানুহক গৈ পেলাই ৰিচ আউট কেনেকৈ কৰিলে সেইবিলাকৰ ওপৰত মই ভিডিঅ'জ বনাই পেলাই অলৰেডি থৈ দিছোঁ ঠিক আছে যিবিলাক বস্তু দৰকাৰ হয় চ' সেইবিলাক অলৰেডি মই বনাই পেলাই থৈ দিছোঁ তোমাৰ চেনেলটো যেতিয়া ভালকৈ চাবা চব মানে ধৰা তোমালোকৰ সন্মুখত থাকিব ঠিক আছে চ' বস্তুবিলাক সেইবিলাক হ'ল যেতিয়া ৰিচ আউট কৰিবা মানুহক যেতিয়া নিজৰ পৰ্টফলিঅ'টো দেখাবা যে ইমান মই ভিডিঅ' কাম কৰিছোঁ অলৰেডি চ' সেই মানুহজনে তোমাক মানে একো কথা নাভাবাকৈ মানে নিজে দি দিব কামটো ঠিক আছে চ' তেতিয়া মানে ধৰা তোমালোকৰ পইচা গোটা মানে জাৰ্ণিটো ষ্টাৰ্ট হ'ব চ' বেছি সময়ো নালাগে 2-3 মাহমান যদি তোমালোকে ভালকৈ শিকি লোৱা বস্তুবিলাক যদি কৰি লোৱা কাম কৰি লোৱা তেতিয়াহ'লে মানে ফৰ্চ মানে বহুত বেনিফিটত থাকিবলৈ পাৰিবা এইটো স্কিলৰ থ্ৰুদি আৰু লং টাৰ্ম গ'লেও মানে বহুত মানে বেছি স্ক'প আছে ৱে নম্বৰ 4 ইজ গিভ টিউশ্যন চ' এতিয়া মই এজিউম কৰি আছোঁ যে তুমি এজন ষ্টুডেণ্ট হয় তুমি কলেজত পঢ়ি আছা বা স্কুলত পঢ়ি আছা হায়াৰ মানে যিবিলাক ক্লাছেছ হয় তোমালোকে তাত পঢ়ি আছা চ' তোমালোকে নিজৰ মানে ধৰা যিবিলাক তলৰ ষ্টেণ্ডাৰ্ডৰ মানে যিবিলাক ষ্টুডেণ্টছ আছে তেওঁলোকক তোমালোকে পঢ়াবলৈ পাৰা ধৰা মেথছ কিছুমান মানুহ মানে মেথছত ভাল হয় মেথছ শিকাবলৈ পাৰে কিছুমান ইংলিছত ভাল হয় ইংলিছ শিকাবলৈ পাৰে চ' বিভিন্ন টাইপৰ মানে ছাবজেক্ট আছে যোনবিলাকৰ কাৰণে তোমালোক টিউশ্যন ল'বলৈ পাৰা চ' এতিয়া টিউশ্যনো মানে ধৰা দুটা টাইপৰ আছে এটা হৈছে অফলাইন এটা হৈছে অনলাইন চ' তোমালোকে যদি ধৰা তোমালোকৰ ওচৰে পাঁজৰে মানে ল'ৰা ছোৱালী থাকে ৰাইট সৰু ল'ৰা ছোৱালী থাকে চ' তেওঁলোকক তোমালোকে টিউশ্যন ল'বলৈ পাৰা তেওঁলোকৰ মা বাপেকৰ লগত তোমালোকে কথা পাতিবলৈ পাৰা পেৰেণ্টছৰ লগত তোমালোকে কথা পাতিবলৈ পাৰা আৰু সেইটো মানে ধৰা তেওঁলোকৰ পৰা মানে ফিজ এটা মানে ল'বলৈ পাৰা তোমালোকে মাহেকীয়া বেচিছত ৰাইট চ' ইয়াত কি হৈ যায় এটা মানে লিমিটেশ্যন এটা আহি যায় অফলাইনত এটা লিমিটেশ্যন এটা আহি যায় যে তোমালোকে মানে যিমান পঢ়াবা সেইটো মতেহে পইচা পোৱা ধৰা 10টা ল'ৰা ছোৱালী যদি তোমালোকে পঢ়াই আছা সেইটো মতে যদি ধৰা 500কেও লৈ আছা তুমি এটা ল'ৰা ছোৱালীৰ পৰা এটা ল'ৰা ছোৱালীৰ পৰা যদি তুমি 500কেও লৈ আছা তেতিয়াহ'লে ধৰা তাত মানে বস্তুটো মানে লিমিটেড হৈ যায় যে তোমাক মানে 10টাৰ পৰা মানে ইমানহে পাবা তাৰ ওপৰত তুমি নিজৰ টাইমটো মেনেজ কৰিব লাগিব তুমি এজ এ ষ্টুডেণ্ট যদি নহয় পঢ়া শুনাও মেনেজ কৰিবলৈ আছে তোমাৰ নিজৰ টিউশ্যনো থাকিব ৰাইট চ' এটা মানে লিমিটেশ্যন আহি যায় তাতছে ভাল মই কি ছাজেষ্ট কৰোঁ ৰিকমেণ্ডেশ্যন এটা যে তোমালোকে আজিকালি বহুত অনলাইন এপছ কিছুমান আছে যোনে টিউশ্যন মানে ধৰা তেনেকৈ প্ৰভাইড কৰে টিউশ্যন ছাৰ্ভিচবিলাক প্ৰভাইড কৰে চ' ল'ৰা ছোৱালী অলৰেডি তেওঁলোকৰ থাকে বা ল'ৰা ছোৱালী মানে জইন কৰিব পাৰে এইফালৰ পৰা টিচাৰ্ছ থাকে তুমি এজ এ টিচাৰ মানে ৰেজিষ্টাৰ কৰিব পাৰা আৰু এইফালে তোমালোকে ষ্টুডেণ্ট পাই যোৱা আৰু এজ এ মানে ধৰা মান্থলি কিবা এটা মানে তোমালোকে পোৱা বা তেওঁলোকৰ মানে বিভিন্ন টাইপৰ পে আউটবিলাক থাকে চ' মই কিছু একো মানে ধৰা এপ তেনেকৈ ৰিকমেণ্ড নকৰোঁ এইটো ভিডিঅ'ত পাৰ্টিকুলাৰলি চ' তোমালোকে সেইটো নিজৰ মতে ৰিচাৰ্চ কৰিবলৈ পাৰা ইউটিউবত যাবলৈ পাৰা তাত তোমালোকে চাৰ্চ কৰিবলৈ পাৰা বহুত মানে এপছ আছে যোনবিলাক ওলাই দিব এপ্লিকেশ্যন ওলাই দিব ঠিক আছে চ' তোমালোকে তাত ৰেজিষ্টাৰ কৰি পেলাই মানে ধৰা টিউশ্যনছ লোৱা মানে ষ্টাৰ্ট কৰিব পাৰা চ' এইটো এটা বহুত ভাল উপায় হয় মানে নিজৰ ষ্টাৰ্টিংটো কৰিবলৈ 5th ৱে ইজ ইণ্টাৰ্ণশ্বিপ চ' এইটো ইণ্টাৰ্ণশ্বিপ এতিয়া ধৰা তোমালোকে যদি ধৰা কলেজত আছা তেতিয়াহ'লে তোমালোকে ইণ্টাৰ্ণশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰা যদি ধৰা তোমালোকে এতিয়াৰ পৰাই যদি নিজৰ ছেল্ফ ডেভেলপমেণ্টৰ ওপৰত কাম কৰি আছা তোমালোকে নিজৰ নলেজ বঢ়াই আছা স্কিলছ বঢ়াই আছে কিবা যদি স্কিলছ আছে ৰাইট চ' পাৰ্টিকুলাৰলি যদি মই ক'বলৈ যাওঁ এতিয়া যেনেকৈ মই এই ভিডিঅ'টো বনাইছোঁ মই আগতো এই এক্সাম্পলটো দিছোঁ এনেকৈ যে ভিডিঅ'টো বনাই আছোঁ এইটো বহুত মানুহে নোৱাৰে কৰিবলৈ ৰাইট এইটো সঁচা কথা হয় বহুত মানুহে এইটো নোৱাৰে কাৰণ কি এইটো কনফিডেঞ্চৰ ৰিকুৱাৰ্ড হয় এইটো কমিউনিকেশ্যন স্কিলছৰ ৰিকুৱাৰ্ড হয় আৰু যাতে কেমেৰাত মানে চাই পেলাই যাতে তুমি সেই কথা কোৱাটো সেইটো বহুত বস্তুৱে মানে বহুত মানুহে মানে নোৱাৰে সেইটো ইণ্টাৰ্ণশ্বিপ এটা বহুত ভাল উপায় হয় আৰু মই এইটো খালি এটা স্কিলৰ কথাই কৈছোঁ বহুত স্কিলছ আছে যোনবিলাক মই অলৰেডি মানে বহুত কথা পাতিছোঁ স্কিলছৰ ওপৰত চ' বহুত স্কিলছ আছে যোনবিলাকত তোমালোকে মানে ট্ৰাই কৰিবলৈ পাৰা জবছ এপ্লাই কৰিবলৈ দুটা এনেকুৱা প্লেটফৰ্ম যোনকেইটা বহুত বেছি ইফেক্টিভ হয় তোমালোকে যদি তাত এপ্লাই কৰা নিজৰ ৰেজিউমেখিনি এপ্লাই কৰা বা জবৰ কাৰণে এপ্লাই কৰা নিজৰ প্ৰিফাৰ্ড স্কিলটো মতে তে ফৰ চিয়'ৰ মানে তোমালোকে জব পোৱাৰ চান্সেছটো বহুত বেছি হাই হয় ঠিক আছে চ' এটা হৈছে তোমাৰ লিংকডইন এটা হৈছে তোমাৰ ইনডিড চ' এই দুটা এনেকুৱা প্লেটফৰ্ম হয় যোনটো মই ৰিকমেণ্ড কৰোঁ ফৰ চিয়'ৰ মানে বহুত বেছি ইফেক্টিভ হয় চ' তোমালোকে ভালকৈ নিজৰ প্ৰফাইলটো বিল্ড আপ কৰা তাত নিজৰ ভালকৈ পৰ্টফলিঅ'টো ডিজাইন কৰা আৰু যিমান মানে তাত কোম্পানী আছে মানে দুনিয়া ভৰা মানে কোম্পানীজ আছে তাত ঠিক আছে তাত তোমাৰ দুনিয়া ভৰা লিংকডইনৰ কথা যদি মই ক'বলৈ যাওঁ দুনিয়া ভৰা তোমাৰ CEOsবিলাক আছে যিবিলাক মাৰ্কেটিং হেডছ হয় চেলছ হেড হয় যি য'ত আছে এটা কোম্পানীত যিবিলাক মানে হেড পজিশ্যনবিলাক আছে চব লিংকডইনত থাকে ঠিক আছে চ' তাত তোমালোকে ডাইৰেক্টলি তেওঁলোকক পিচ কৰিবলৈ পাৰা আৰু ইনডিডৰ কথা যদি কওঁ ইনডিডত মানে চব কোম্পানীজবিলাক ঠিক আছে যোনবিলাক নতুন কোম্পানীজ হয় যোনবিলাক পুৰণা কোম্পানীজ হয় চব কোম্পানীজত যি মানে ধৰা ৰিকুৱাৰমেণ্টছ আছে সেইটো মানে তাত জব পষ্টিং হয় চ'
তোমালোকে যি জব বিচাৰা মানে তাত মানে আপলোড কৰিব পাৰা ঠিক আছে চ' এতিয়া বস্তুটো হৈছে যে ইণ্টাৰ্ণশ্বিপ এটা বহুত মানে ধৰ ফেভাৰেবল বস্তু হয় কাৰণ কি তোমালোকে যদি এজ এ ষ্টাৰ্ট কৰিবলৈ বিচাৰিছা যে এটা ফিক্স এমাউণ্ট মানে প্ৰতি মাহে তোমালোকে বিচাৰিছা কাৰণ কি মই যিকেইটা মানে ফাৰ্ডাৰ যিকেইটা হেৰি কথা ক'লোঁ এপক যিকেইটা পইণ্টছৰ কথা ক'লোঁ সেইকেইটা মানে ধৰ তোমাৰ ফ্লাকচুৱেট হ'বলৈ পাৰে বস্তুবিলাক কিন্তু ইণ্টাৰ্ণশ্বিপত কি হয় এটা পাৰ্টিকুলাৰ টাইম পিৰিয়ড এটা থাকে যে ছমাহৰ কাৰণে ইণ্টাৰ্ণশ্বিপ হ'ব যে তোমালোকে ইমান মানে স্পেণ্ডিট এটা পাবা মাহে ইমান মানে এমাউণ্ট এটা পাবা তো তাত মানে কনফাৰ্ম থাকিব বস্তুবিলাক ঠিক আছে ত' তোমালোকে মানে চাবলৈ পৰা বস্তুবিলাক বহুত বেছি ফেভাৰেবল বস্তু হয় বহুত বেছি ইফেক্টিভ বস্তু হয় যাতে ট্ৰাই দিবলৈ বিচাৰা নিজৰ ষ্টাৰ্টিংটো কৰিবলৈ বিচাৰা তেতিয়া তোমালোকে ইণ্টাৰ্ণশ্বিপৰ পৰা ষ্টাৰ্ট কৰিবলৈ পাৰা ত' এইটোৱে আছিল সৰু এটা ভিডিঅ' আই হোপ যে তোমালোকে বহুত বেনিফিট পালা চাগে এই ভিডিঅ'টোৰ পৰা এইবিলাক বস্তুবিলাক মই যিবিলাক কৈছোঁ এইবিলাক ফৰ শ্ব' মানে এপ্লাই কৰি চোৱা তাৰপৰা বহুত মানে কামত আহিব তোমালোকৰ লাইফত আৰু নিজৰ প্ৰথম 10,000 টকাটো তুমি ঘটিবলৈ পাৰিবা নিজৰ লাইফৰ ৰাইট চ' মই পাম তোমালোকৰ লগ নেক্সট এটা ভিডিঅ' তেতিয়ালৈকে এই ভিডিঅ'টো লাইক এটা কৰিবা কমেণ্ট এটা কৰি দিবা শ্বেয়াৰ কৰি দিয়া এনেকুৱা এজন লগক যাতে তুমি বিচাৰা যে নিজৰ লগতে গ্ৰ' কৰাটো এণ্ড ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো যাতে এনেকুৱা বেনিফিচিয়েল কণ্টেণ্ট তোমাৰ ওচৰত প্ৰথমতে আহি যায় এণ্ড আই উইল চি ইন দ্য নেক্সট ওৱান টিল টাইম লেটছ গ্ৰ' অ'ছম